আজিৰ নামঘৰত আমাৰ ভাদ মাহৰ শৰাই দিছোঁ। আমি 12-13 ঘৰমান মিলি লৈছোঁ আৰু ইয়াতে আমি ধুনীয়াকৈ আজি শৰাই দিম। বিৰাট বেছি ফূৰ্তি লাগিছে আৰু মোৰ এনেও ভাদ মাহ আহিলে এনেও ফূৰ্তি লাগে, আপোনালোককতো মই কওঁৱেই হয়নে। গতিকে আজি আপোনালোকক মই আমাৰ নামঘৰটো দেখাম আৰু যিহেতু আপোনালোকে নামঘৰৰ ভিডিঅ' চাই বিৰাট ভাল পায় সেইটো কাৰণে আপোনালোকৰ কাৰণে মই এটা ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। গতিকে বলক আজিৰ ধুনীয়া ব্লগছটো ষ্টাৰ্ট কৰোঁ, আমাৰ নামঘৰটো আপোনালোকক দেখাম। পাৰিলে এবাৰ আহি ৰাতিপুৱাই ওলালোঁ আৰু ৰাতিপুৱা আচলতে হৈ থকা নাই, 11 বাজিলে আৰু 11 বাজিছে মই আৰু ভাৰ্ণায়ো ওলাইছোঁ। ৰ'দটো বহুত বেছি চোকা আৰু আমাৰ ভাৰ্ণায়ুৱে আকৌ সৰু ছাতিটো লৈ লৈছে তাৰপাছতে সেয়া আমাৰ ছাগলী দৌৰাদৌৰি কৰি আছে আৰু সেয়া কাষৰ বৌ যে বৌ যাব মোৰ লগত, মানে আমি দুগৰাকী একেলগে যাওঁ আৰু মানে আমি শৰাইও দিছোঁ লগতে। গতিকে বৌ ওলাই আছে আৰু ময়ো বৌ ওচৰত আহি আকৌ অকণমান ওলাইছোঁ আৰু তাৰপাছতে সেয়া আমি যাব ওলাইছোঁ। আৰু ভাৰ্ণায়ু আজি ক'তো সি সেনেকৈ ওলাব নাপায় আৰু আজি মানে ধৰক স্কুল বা খেল থাকে কিন্তু আজি স্কুল নাই খেল নাই, আজি একদম দেওবাৰ। গতিকে ফূৰ্তি আৰু ভিডিঅ'টো কেতিয়া আপলোড হৈছে মই নাজানো, মানে ভিডিঅ'টো দেৰিকৈ আপলোড কৰিছোঁ কিন্তু ব্লগছটো দেওবাৰৰ দেই। আৰু সেনেকৈ আমি চব ওলালোঁ, বহুতৰ ঘৰত আকৌ শিলিখা আমলখি ভৰি আছে। গতিকে আমি যাওঁ এতিয়া বোলক আজি আপোনালোকক আমাৰ নামঘৰটো দেখাওঁ। গতিকে ভাদমাহ শেষ হ'বলৈ হ'ল, আমি শৰাইখন দি ল'লোঁ আৰু আপোনালোকে শৰাই দিলেনে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু মোৰ ব্লগছবোৰ কেনেকুৱা লাগে ক'বচোন, এনেও বাৰু ভাল লাগে বুলি গম পাইছোঁ কাৰণ আপোনালোকৰ ভাল ভাল কমেণ্টবিলাক চাই মোৰ কিন্তু বিৰাট বেছি ভাল লাগে। আৰু ভাৰ্ণায়ো দৌৰিছে টিক টিককৈ, আমিও ওলালোঁ আৰু সেয়া আমি নামঘৰ আহি পালোহি। আৰু অহাৰ লগে লগে সকলোৱে নিজৰ নিজৰ কামত লাগি গৈছে, সকলোৱে নিজৰ নিজৰ দায়িত্বত, বিৰাট বেছি ভাল লাগে। আৰু ইয়াতে আমাৰ নামঘৰটোত কি জানেনে, কোনো সম্প্ৰদায় বুলি ইয়াতে কথা নাই, ইমান বেছি মিলা প্ৰীতি আৰু আপোনালোকৰ দেখিও বিৰাট বেছি ভাল লাগিব। মানুহখিনিও বিৰাট সহজ সৰল যিমানখিনি মই পাইছোঁ আজিলৈকে, মই ভালেই পাইছোঁ বাৰু। আৰু গতিকে সেনেকৈ আচলতে নিজ ভালেই জগত ভাল আৰু মিলি থাকিব পৰাটো এটা ডাঙৰ কথা হয়নে। গতিকে আমি চাহ দিবলৈ লাগি গৈছোঁ যিহেতু নাম ষ্টাৰ্ট হ'বই, তাৰে আগতে আমি একাপ সকলোকে মানে এবাটি চাহ দিছোঁ সকলোকে। আৰু মই আৰু আমাৰ মণিকা বৌ আমি দুইগৰাকী লাগি গৈছোঁ আৰু চাহ দিবলৈ সকলোকে। আৰু চাহ দি আকৌ নিজৰ কামত লাগি যাব লাগিব, গতিকে সকলোকে চাহ একাপ মানে ধুনীয়াকৈ বাতিটোতে চাহ বাতি দি লৈছোঁ। সেয়া আকৌ আমাৰ আইতা বিৰাট মৰম লগা, আইতাৰ লগত থাকোঁতে হাঁহি মাতি মানে কথা পাতি, আইতাই বিৰাট হাঁহে মানে হাঁহি মাতি কথা পাতে, বিৰাট বেছি ভাল লাগে। আৰু এয়া আকৌ আমাৰ ভাৰ্ণায়ু, আজি আকৌ তাৰ চাহ খোৱা কোব হৈছে দেই। ভাৰ্ণায়ুৰ ঘৰত চাহ নাখায়, নামঘৰত আকৌ সি চাহ চাহ খাই ভাল পায় দেই। গতিকে মণিকা বৌয়ে আকৌ তাক ধুনীয়াকৈ চাহ পাতি দিছে আৰু চাহ খাবলৈ মানে সি আজি বিৰাট চখ আৰু আজি দিনটো সি খুব ভাল পায়। আৰু চাহ বাতি আকৌ বৰ ধুনীয়াকৈ খাব সি, সেয়া দেখিছেনে, চাহ বাতি লৈ সি ধুনীয়াকৈ বহি লৈছে। ঘৰত চাহ নাখায় কিন্তু নামঘৰত সি চাহ খাই আকৌ ভাল পায়। তাৰে পাছতে আমি দুগৰাকী বহি ল'লোঁ এইবাৰ আমি চাহ খাম বুলি। কিন্তু চাহ খোৱাৰ আগতে আৰু আমি ভাবিলোঁ আৰু মানে বৰমাই ক'লে আৰু এজন দিবলৈ আছে চাহ, তুমি যোৱা দি থৈ আহাগৈ। মই আকৌ উঠিলোঁ ঠিক আছে ঠিক আছে, চাহ খোৱাৰ আগতে আমি আকৌ চাহ দি থৈ আহোঁগৈ। সেয়া আকৌ মই কেটলিটো লৈ দৌৰিছোঁ চাহ দিবলৈ আৰু নামঘৰৰ চাহকাপ কিনো খাই মোৰ বিৰাট বেছি ভাল লাগে। গতিকে আকৌ ওলালোঁ আমি চাহ দিবলৈ, সেয়া আমাৰ মণিকা বৌ ধুনীয়াকৈ বহি লৈছে আৰু মই চাহ দিয়ে আকৌ নিজে চাহ খাম। গতিকে আজি ব্লগছটো কিন্তু সম্পূৰ্ণ চাব দেই, বিৰাট বেছি ভাল লাগিব আপোনালোকৰ। আৰু সেয়া এতিয়া আমি বহি ধুনীয়াকৈ চাহ খাম, তাৰপাছতে মানুহ আহি আছে মানে নামঘৰৰ গোপিনীসকল আহি আছে, চাহ দি আছোঁ। আৰু ইয়াত মানে সেয়া আহি এটাই ভাল লাগে কি জানেনে, নামঘৰলৈ বা মন্দিৰলৈ অহাৰ লগে লগে মনটো বিৰাট বিৰাট বেছি শান্তি লাগে হয়নে। এতিয়া আমি বহি লৈ তিনিজনীয়ে চাহ খোৱাত লাগি গৈছোঁ, মিঠৈ আৰু চাহ লগতে গুড় বিৰাট বেছি মজা লাগিছে। তাৰপাছতে চাহ দিয়াৰ পাছতে আমি বাতিকেইটা ধুবলৈ ষ্টাৰ্ট কৰি দিছোঁ। পটাপট বাতি ধুইলেহে আকৌ ধুই মেলি আজৰি হ'লেহে আকৌ চাহ দিব পাৰিম হয়নে। সেনেকৈ আমি দুই তিনিগৰাকীয়ে মিলি মেলি ধোৱা পখলা কৰি আছোঁ আৰু। গতিকে মই ভাবি আছিলোঁ যে আপোনালোকক এটা ভিডিঅ' দিওঁ বুলি, তাৰপাছতে ভাবিলোঁ নাই নামঘৰৰ ব্লগছটোকে দি দিওঁ যিহেতু আজি শৰাইও দিছোঁ আৰু আপোনালোকৰ ভালো লাগিব। গতিকে আমি তিনিগৰাকীয়ে খুব কথা পাতিছোঁ, কথা পাতি আছোঁ, ধুই আছোঁ, কথা পাতি আছোঁ, ধুই আছোঁ, ভাল লাগে ন এনেকৈ কথা পাতি পাতি ধুলে। তাৰে পাছতে আমি সকলোৱে সেৱা লৈছোঁ, মানে আমি যোনে দিছোঁ, আমি যোনকেইঘৰে দিছোঁ শৰাই, আমাক ধুনীয়াকৈ আশীৰ্বাদ কৰিছে আৰু আপোনালোকেও আশীৰ্বাদ কৰিব এনেকৈ। কিন্তু তুমি প্ৰমাণ সহকাৰে এই ভাগৱত দিব লাগিব।
আৰু এয়া ককাই ইমান ধুনীয়াকৈ পাঠ কৰিছে, মই ভাবিলোঁ অকণমান আপোনালোকক শুনাই দিওঁ। বৰ এনেও অভাৰভইচ দিবই লাগে, কিন্তু আজি অকণমান কাটি আপোনালোকক শুনাই দিলোঁ। ভাল লাগিলেনে? বিৰাট বেছি ভাল লাগিছে, আৰু ময়ো ধুনীয়াকৈ এফালে কামো কৰি আছোঁ আৰু এফালে শুনিও আছোঁ। গতিকে আজি দিনটো একেবাৰে ভালকৈ গৈছে। আৰু এয়া আমাৰ নামঘৰত সকলোখিনি বহি আছে, ইমান বেছি ভাল লাগিছে। এয়া আকৌ আমাৰ মৰমৰ ৰণুমাহী, ৰণুমাহী আকৌ আমাৰ মেইন দেই। তাৰপাছতে এয়া ধুনীয়াকৈ বুনিয়া ভুজিয়া ইভাগে চাহৰ কাৰণে আমি ৰেডি কৰিছোঁ, আৰু পিঠা নিমকি আৰু এয়া আমি এখন এখনকৈ সেই টৌটোতে ধুনীয়াকৈ ভাগ কৰি কৰি থৈ দিছোঁ, যাতে চাহ দিব সময়ত দিব পৰা যাব। হয়নে? সেনেকৈ আমি লাগি গৈছোঁ। আৰু এইফালে চাহ ভকতসকলে খাইছে, আৰু এয়া মই বহি লৈছোঁ ইয়াতে, মোৰ ইমানেই ভৰি বিষাইছে। আচলতে শকতলে বৰ কষ্ট, হয়নে? আৰু এয়া আকৌ আমাৰ ভাৰ্ণায়ু দেখিছেনে? এইফালে কণিকাবোৰে ধুনীয়াকৈ ভাৰ্ণায়ুক বেচি আছে, আৰু ভাৰ্ণায়ু আকৌ বহি লৈ ধুনীয়াকৈ চাহ খাই আছে আৰামত। ভাৰ্ণায়ু আজি বিৰাট ফূৰ্তি আৰু নামঘৰৰ চাহকাপ খাইছে, এতিয়ালৈকে দুবাৰ চাহ খালে দেই ভাৰ্ণায়ুৱে। লগত আকৌ ফ্লাক্সটো থৈ দিছোঁ লগত, পানী খাবলৈ বিচাৰিব বুলি। গতিকে সি লাডুটো মানে তিয়াই খাম নে কি খাম বুজি পোৱা নাই, মোলৈ চাইছে এবাৰ ভালকৈ। মই কৈছোঁ তিয়াই নাখায় লাডুটো, কিন্তু সেয়া লাডু তিয়াই খাব যাওঁতে পৰিয়ে থাকিলে লাড়ুটো। তাৰপাছতে সেয়া চাহ খাইছে, আৰু এয়া আমাৰ নামঘৰ। আপোনালোকক ধুনীয়াকৈ মই দেখাই দিছোঁ অকণমান দূৰৰ পৰা, ভাল লাগিছেনে আপোনালোকৰ? তাৰপাছতে এয়া মই চাহ খাবলৈ ধৰিছোঁ, গাখীৰ চাহ আৰু নামঘৰৰ চাহকাপ। কিমান বেছি সোৱাদ, হয়নে? মই যে নামঘৰৰ চাহ মিঠৈ খাই মই বিৰাট বেছি ভাল পাওঁ। এয়া মই আৰু চুমি আমি ধুনীয়াকৈ বহি লৈ এইফালে আমি নিজে চাহ খোৱাত লাগি গৈছোঁ, আৰু সেনেকৈ আজি তাৰপাছতে এতিয়া আমাৰ অলপ পাছতে প্ৰসাদ খাম আৰু। গতিকে ভিডিঅ'টো বহুত বেছি দীঘলীয়া নকৰোঁ, নহ'লে আপোনালোকৰ আমনি লাগিব পাৰে। গতিকে এতিয়া গধূলিয়ে হ'বলৈ হ'ল, মানে পিছবেলাই হ'বলৈ হ'ল, আজিকালি আকৌ অকণমান সোনকালে আন্ধাৰ হয়, হয়নে? গতিকে এতিয়া প্ৰসাদ আহি গ'ল কৃষ্ণ, আৰু আপোনালোককো প্ৰসাদ আগবঢ়ালোঁ, আৰু তাৰে পাছতে আজিৰ ব্লগছটো শেষ কৰিছোঁ। আৰু আমাৰ অকণমান ইয়াতে কি ধুনীয়াকৈ টকা বজাইছে,